আজি বনাম বুলি ভাবিছোঁ মই এটা ধুনীয়া টেষ্টি আৰু হেল্ডি ৰেচিপিটো খাবলৈ যথেষ্ট সোৱাদ আৰু উপকাৰিতা ইয়াৰ যথেষ্ট বেছি। তাৰ বাবে মই লৈ লৈছোঁ এয়া নৰসিংহৰ পাত আৰু দুধ কচু আৰু ইয়াৰ লৈছোঁ গোন্ধ কচু, যাৰ এটা ধুনীয়া গোন্ধ আছে আৰু ঔষধিযুক্ত গুণো আছে, আৰু এয়া ভেদাইলতা আৰু কেইটামান জলকীয়া আৰু অকণমান তিল, কেঁচা তিল, আৰু লগতে লৈ লৈছোঁ একেবাৰে আদা নহৰুখিনি ইয়াতে দি লৈছোঁ আৰু গোটেইখিনি ধুনীয়া এটা পেষ্ট বনাই লৈছোঁ। আৰু আজি ৰেচিপিটো জুইতে বনাম বুলি ভাবিছোঁ, সেইবাবে মই কেৰাহী গৰম কৰি গৰম হোৱাত অকণমান তেল দি পাঁচফোৰণ দিলোঁ, এখিলা তেজপাত আৰু লগতে পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'লোঁ। তাৰপিছতে ইয়াত দি দিলোঁ মই পিচি থোৱা পেষ্টখিনি। গোটেইখিনি ভালদৰে লৰাই এইখিনি মই যেতিয়ালৈকে ইয়াৰ কেঁচা গোন্ধটো নাযায় আৰু পানী যিবোৰ এক্সট্ৰা পানী আছে সেইবোৰ শুকাই নাযায় তেতিয়ালৈকে ভালদৰে ভাজি থাকিম। এতিয়া মই ইয়াত অকণমান দিছোঁ জোখমতে হালধি আৰু নিমখ। গোটেইখিনি দি ভালদৰে মিহলাই লৈছোঁ। এতিয়া ইয়াত দি দিছোঁ অকণমান জিৰা গুড়িখিনি দি ভালদৰে লৰাই লৈছোঁ। এই ৰেচিপিটোক ঔষধি বুলি মই এইকাৰণে কৈছোঁ যে যেতিয়া আমাৰ চৰ্দি, জ্বৰ, কাহ আদি হয় তেতিয়া যদি এই ৰেচিপিটো আমি বনাই খাওঁ তেতিয়া ভালেখিনি উপকাৰিতা পোৱা যায়। আৰু এতিয়া মই ইয়াত দি দিছোঁ বইল কৰি থোৱা আলুখিনি দি ভালদৰে লৰাই একদম ধুনীয়াকৈ অকণমান সময় মই ভাজিলোঁ। আলুখিনি মোৰ ধুনীয়াকৈ ভাজ খাই গ'ল। এতিয়া মই ইয়াত দি দিছোঁ জোখমতে পানীখিনি দি অকণমান উতলিবলৈ দিলোঁ। যেতিয়া উতলিল তেতিয়া মই ইয়াত দি দিলোঁ ভাজি থোৱা মাছ, আৰু একেবাৰে শেষত মই ইয়াত দি দিলোঁ অকণমান কেঁচা ধনিয়া আৰু গৰম মছলা অকণমান দি ভালকৈ উতলিবলৈ দিলোঁ। আৰু এয়া হৈ গ'ল মোৰ ৰেডি আজি জাল মাৰি ফালে কৰে। আৰু এই ৰেচিপিটো কোনে কোনে খাই পাইছে কমেণ্টত জনাব, আৰু যিসকলে খাই পোৱা নাই এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় উপকাৰিতা পাব। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।